নমস্কাৰ ময়ূৰমে মোৰ অন্যতা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল আৰু মোৰ গাটো একদম বেয়া হৈ আছে, তথাপিতো ভিডিঅ'টো কৰিছোঁ। আৰু আজি আছে আঁতৰীহঁতৰ ঘৰত জাল দিব, তেওঁলোকৰ কেঁচুৱা জন্ম হৈছিলে, সেইকাৰণে নিয়ম অনুযায়ী কাম কৰিবই লাগিব। সেই জাল দিয়াৰ কাৰণে আমাৰ যিহেতু আমি আঁতৰি ভকত হয়, সেইকাৰণে আমিনো কি কি যোগাৰ কৰোঁ আপোনালোকক দেখাই দিছোঁ। আৰু এইপিনে মই জালুক ঘৰতে আছে যিহেতু, জালুক বান্ধি লৈছোঁ। জালুক বান্ধিছোঁ, ইফালে পিঁয়াজ কচু আৰু মিঠাতেল, ঘৰত থকা যিমানকেইটা বস্তু আছে দি দিছোঁ, আৰু নথকাকেইটা দোকানৰ পৰা ল'বই লাগিব। যিমানকেইটা আছে এয়া দেখাইছোঁ আপোনালোকক। হালধিও আছে, ঘৰ হালধি দি দিছোঁ। আৰু ইপিনে চাউল তাউলখিনি দিব লাগিব, এয়া হালধি চালধি বান্ধি ৰেডি। আৰু এইপিনে হৈছে গোটেইখিনি লগতে দেখাই দিছোঁ, চাউল হালধি পিঁয়াজ কচু আলু, আৰু ইফালে হৈছে নিমখৰ পৰা ধৰি এভৰিথিং দিয়া হয়, কাৰণ যিমানখিনি বস্তু লাগতিয়াল অকণমানে হওক পৰিমাণটো দিব লাগিব। আৰু এইপিনে এয়া কুকুৰা দেখিছে নহয়, কুকুৰাজনী আচলতে সেইটো মনাতে ভৰাব লৈছিলে, মই আকৌ বেলেগ এটা আনি দিছোঁ সেইটো ভৰালে হাগি দিব বুলি। আৰু এইপিনে মোনা আনি দিলোঁ, এয়া কুকুৰা ভৰাই ল'লে, আৰু কুকুৰা ভৰাই তেওঁ যাব। গৈ পিনি এতিয়া মানে যিকেইটা কৰিব লাগে খুটি বাচি ধুনীয়াকৈ দি থৈ আহিব, তেওঁলোকে যোগাৰ কৰিব, আমাৰ নিয়মটোহে। এইপিনে ছোৱালীও যাব বিচাৰিছিলে, আৰু এইপিনে ছোৱালী গা পা ধুৱাই আনি দিলোঁ, আনি মেলি আমি ওলাব হ'ল। যিহেতু আমি ৰাতিপুৱাই কৰি থৈ আহিলোঁ, এতিয়া আমি যাওঁ, ভণ্টিও আছে, এয়া ওলাই মেলি ৰেডি আহি আছোঁ। এইপিনে ভণ্টিৰ ছোৱালী আৰু আমাৰ ছোৱালীও আহি আছে, এয়া গোটেই চাৰিজনী আহি আছোঁ। গৈ পাই আমি এতিয়া গৈ আছোঁ আৰু আঁতৰীহঁতৰ ঘৰ পাই লওঁগৈ, আৰু তাত গৈ কি কি হয় দেখাই আছোঁ আপোনালোকক। আমি আহি পাই গ'লোহি, আৰু এইপিনে মানুহ বহি আছে, আৰু বহা পাছতে ভাত হৈ গ'ল, আৰু আমাকে প্ৰথম ভৰাই দিলে, সেইকাৰণে ভাতটো খাই ল'ম বুলি ভাবিছোঁ। আচলতে এয়া কি কি দিছে আপোনালোকক দেখাই দিছোঁ, ভণ্টিয়ে খোৱা ভাগে ভিডিঅ' কৰিছে। আৰু এয়া চাটনি, কচু শাক, ৰঙালাও, বুট দালি, আলু, এনেকৈ এখন নিৰামিষ আছিলে। আৰু ইফালে মাংস আৰু কচুটো মাংস দিছে, আৰু দাইল আছে, এয়া ধুনীয়াকৈ খাই ল'লোঁ। আৰু আহি বাহিৰে এতিয়া বহিছোঁ, আমি খাই বৈ গুচি আহিলোঁ, কাৰণ ছোৱালীয়ে আহি তাৰপাছত বুট দিলে, ছোৱালী এটা খাইছে, আৰু মই কেঁচুৱাটো নেদেখালোঁ, এইটো কাৰণে সৰু ল'ৰা ছোৱালীক এনেই দেখাবলৈ ভাল নালাগে, আৰু তাতে অকণমান লাজো লাগে মোৰ, সেইকাৰণে তাত গৈ পিনি ভিডিঅ' কৰাও নহ'ল। আৰু আহিলে আমি শাক পাচলি পুতলি থাকোঁতে, আমাৰ নদীখন একদম ঘৰৰ ওচৰতে আছে বুলি ক'ব পাৰি, তাৰপৰা এইপিনে দেখিছে নহয় এইটো এটাতে নদীখনে এইটো হুতিয়াই দি এনেকৈ কৰি যায়, তেতিয়া আচলতে ভালো হ'ব। আমাৰ দাইহঁতৰ ঘৰটো সেইকাৰণে উঠি গ'ল, নদীখন একদম কাষত হোৱাৰ কাৰণে তেওঁলোকৰ বাৰীত সোমাইছিলে, সি দাইহঁত গৈ শিপাৰ পালেগৈ, আৰু আমাৰ ঘৰটো পাবহি বুলি ভয় লাগে, সেইকাৰণে এতিয়া কানি দিয়া দেখি ভালেই লাগিছে, কি হয় নাজানো। আৰু এইপিনে ঘৰত মাটি পেলাই থকা হৈছে, সেই মাটি পেলাই থকা হৈছে। আৰু ৰাতি ভাতটো কি খাম বুলি ভাবি থাকোঁতে, ইফালে দাদাহঁতৰ বাইদেউ সেইখিনি মাতিলেহি, সিহঁতৰ ঘৰত ভাত খাবলৈ যাওঁ বুলি গোটেইখনে মাতিছে, আৰু আজি দিনটো বেলেগত ভাত খাই থাকোঁতে গৈছে, এয়া ভাত দেখিছোঁ, ভাতটো এনেকৈ খাই লওঁ। আৰু ভিডিঅ'টো ইমানে, যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।